নমস্কাৰ বন্ধুসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। ডি চি অফিচত ভালেকেইটা পদ মুকলি, প্ৰায় 42টাকৈ পদ মুকলি হৈছে। 18-35 বছৰলৈ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। তো 3টাকৈ ডি চি অফিচৰ পৰা এই ভেকেঞ্চিকেইটা আহিছে। তো আপোনালোকে গোটেইখিনি কম সময়তে গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আগন্তুক অসম পুলিচ বা অন্যান্য এক্সামৰ কাৰণে আপোনালোকে আমাৰ ৱেবছাইট আছাম জি কে কুইজ ডট কম ভিজিট কৰিব। ইয়াতে সকলোবিলাক কুইজ বা অন্যান্য জি কে মেটেৰিয়েল লাভ কৰিব। অসমীয়া ইংৰাজী দুয়োটা ভাষাতে আপোনালোকে তাতে কুইজ এটেম্প্ট কৰিব পাৰিব। তো ইয়াতে প্ৰথম ভেকেঞ্চিটো হৈছে গোৱালপাৰাৰ ফালৰ পৰা আহিছিলে। তো ইয়াৰ কাৰণে লাষ্ট ডেট দিছে 13 ছেপ্টেম্বৰ 2020 আৰু ৱাক ইন ইণ্টাৰভিউ হ'ব 13 তাৰিখে। ইয়াতে মুঠ পদ আছে 16টা, অৰুণোদয় সহায়কৰ পোষ্ট। আৰু এই 16টা পোষ্টৰ কাৰণে দৰমহাৰ নিৰিখটো কমে পাইছে। সকলো অৰুণোদয় সহায়ক পোষ্টৰ কাৰণে 15,000 ফিক্স কৰা হৈছে। আৰু শিক্ষাগত অৰ্হতা ইয়াতে কৈছে যে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব। লগতে গোৱালপাৰাৰ এই পোষ্টকেইটাৰ কাৰণে মাথো গোৱালপাৰাৰ কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰিব। কিছুমান ডিষ্ট্ৰিক্টত অন্যান্য ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটৰ কাৰণেও সুযোগ দিয়া হৈছিলে, কিন্তু ইয়াতে সেইটো দিয়া হোৱা নাই। তো গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব, লগতে এবছৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব আৰু 35 বছৰতকৈ ওপৰত হ'ব নালাগিব কেণ্ডিডেটজনৰ বয়স। তো 13 ছেপ্টেম্বৰ 2020 ৰবিবাৰে 9 বজাৰ পৰা 3 বজালৈকে ডি চি অফিচ গোৱালপাৰাত এই ৱাক ইন ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব। তো যিখিনি বন্ধু বান্ধৱী গোৱালপাৰা ডিষ্ট্ৰিক্টৰ তেওঁলোকে তালৈকে যাব 9 বজাৰ আগতে আৰু নিজৰ যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আছে সেই সকলোখিনি লৈ যাব, লগত পাছপৰ্ট ফটো আৰু জেৰক্স কপিবিলাকো লৈ যাব। তো এতিয়া আহিছোঁ 2 নম্বৰ ভেকেঞ্চিটোলৈকে। 2 নম্বৰ ডি চি অফিচটো হৈছে বঙাইগাঁও ডি চি অফিচ। ইয়াতে 12টা অৰুণোদয় সহায়কৰ পোষ্ট মুকলি হৈছে। তো লাষ্ট ডেট দিছে 14 তাৰিখ। আৰু ইয়াতে চাওক, এই পোষ্টকেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা একেই আৰু অনলাইন এপ্লাই কৰিব লাগিব। এই পোষ্টকেইটাৰ কাৰণে চাওক https://niyukti.assam.gov.in/bongaigaon। তো এই লিংকটোত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব আৰু ইতিমধ্যে অনলাইন আবেদন লৈ থকা হৈছে। 14 তাৰিখৰ আগতে আপোনালোকে এপ্লাই কৰক। তো 14 তাৰিখ 5 বজালৈকে সময় আছে। তো অনলাইন এপ্লাইৰ লিংকটো ইয়াতে দি দিছোঁ, আপোনালোকে ইয়াতে গৈ এপ্লাই কৰক। আৰু কম দিনৰ ভিতৰত ইয়াৰ ইণ্টাৰভিউ শ্বেডিউলো আহিব। ইতিমধ্যে গুৱাহাটী আৰু অন্যান্য নগাঁও জিলাৰ ইণ্টাৰভিউ শ্বেডিউল আহিছে অৰুণোদয় সহায়কৰ। তো এইখিনি যদি আপোনালোকে গম পোৱা নাই তেনেহ'লে আমাৰ ৱেবছাইটত ভালদৰে চেক কৰি চাব, সকলো পাই যাব। তো 3 নম্বৰ ভেকেঞ্চিটো হৈছে দৰং জিলাৰ ফালৰ পৰা অহা। ইয়াতে 14টা অৰুণোদয় সহায়কৰ পোষ্ট মুকলি হৈছে। শিক্ষাগত অৰ্হতা, কম্পিউটাৰ ডিপ্ল'মা সকলোবিলাক একে। তো ইয়াতে নিজৰ লেপটপ বা ডেস্কটপ থকাটো প্ৰয়োজন। এই পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিবলৈকে বয়সৰ সময়সীমা 18-35 দিছে। দৰমহাৰ নিৰিখ একে আৰু অহাকালি 13 ছেপ্টেম্বৰ 2020 ডি চি অফিচত এই কনফাৰেন্স হল, অফিচ অফ দ্য ডেপুটি কমিশনাৰ দৰং, ইয়াতে ৱাক ইন ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব। তো আপোনাৰ আইডেণ্টিটি প্ৰুফ, এডুকেশ্যনেল কোৱালিফিকেশ্যন বা যদি এক্সপিৰিয়েঞ্চ আছে এই সকলোবিলাক ডকুমেণ্টছ লগত জেৰক্স কপি, পাছপৰ্ট ফটো এইবিলাক লৈ আপুনি 9 বজাৰ ভিতৰত 9:30ৰ ভিতৰত ডি চি অফিচত উপস্থিত হ'বগৈ, যিখিনি বিশেষকৈ দৰং জিলাৰ বন্ধু বান্ধৱী। তো এইকেইটাই আছিলে ভেকেঞ্চিকেইটা। গোটেইকেইটা ভেকেঞ্চি বা অন্যান্য আপকামিং ভেকেঞ্চি চাবৰ কাৰণে আমাৰ ৱেবছাইটটো ৰেগুলাৰ ভিজিট কৰি থাকিব assamjobsnews.in, লগতে assamjkquiz.com ভিজিট কৰিব আপোনালোকৰ এক্সামৰ প্ৰিপেৰেশ্যনৰ কাৰণে। ধন্যবাদ।